তেওঁৰ নাম নাৰ্গিস মহম্মদি। জন্ম 1971 চনত, বয়স 51 বছৰ। বৰ্তমানৰ ঠিকনা হৈছে তেহৰিণ জেল। কিয় বিখ্যাত? কাৰণ তেওঁ শান্তিৰ নোবেল বঁটা পাইছে। তেওঁলৈ আগবঢ়োৱা হৈছে শান্তিৰ নোবেল বঁটা। তেওঁৰ ঠিকনা কিন্তু তেহৰিণ জেল। তেওঁ জেল খাটি আছে। আৰু জেল খটাৰ কাৰণটোৱে হৈছে তেওঁ নাৰী সবলীকৰণ, হিজাবৰ বিৰুদ্ধে, লগতে মৃত্যুদণ্ড। ইৰাণত মৃত্যুদণ্ড সামান্য শাস্তিতে মৃত্যুদণ্ড বিহা হয়, তাৰ বিৰোধিতাৰে তেওঁ প্ৰতিবাদ কৰি আহিছে, যাৰ বাবে তেওঁ কেইবাবাৰো জেল খাটিছে। বৰ্তমানো তেওঁৰ ঠিকনা হৈছে জেল। পেছাত এগৰাকী তেওঁ অভিযন্তা। নাৰ্গিস মহম্মদি, নাৰ্গিস মহম্মদিয়ে বৰ্তমান তেওঁ শান্তিৰ নোবেল বঁটা প্ৰাপক এগৰাকী নাৰী, আৰু তেওঁৰ কথা আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ। আৰু এইখিনিতে জনাব বিচাৰিম তেওঁৰ বিষয়ে। ইৰাণত বিশেষভাৱে মহিলাসকলৰ স্বাধীনতাৰ ওপৰত তেওঁ মাত মাতি আহিছে। ইৰাণত শেহতীয়াকৈ যেনেধৰণে এগৰাকী কম বয়সীয়া যুৱতীক মাৰ ধৰ কৰা হৈছিলে, তেওঁ শাস্তি বিহা হৈছিলে, তেওঁ মৃত্যু সাৱটি লৈছিলে, গতিকে এনেকুৱা ধৰণৰ ঘটনাবোৰ ইৰাণত এটা সাধাৰণ মানুহৰ এটা স্বাভাৱিক ঘটনা, কিন্তু তাৰে বিৰোধিতা কৰিছে। তাৰে বিৰোধিতা কৰি বৰ্তমান জেলত আছে এগৰাকী নাৰ্গিস মহম্মদি। নাৰ্গিস মহম্মদি ইৰাণী মানৱাধিকাৰ কৰ্মী আৰু ডিফেণ্ডাৰ অফ হিউমেন ৰাইটছ চেণ্টাৰৰ তেওঁ উপাধ্যক্ষ। তেওঁ যিহেতু পেছাত এগৰাকী অভিযন্তা আছিল, কিন্তু তেওঁৰ চাকৰিৰ পৰা তেওঁক নিলম্বন কৰা হৈছিলে 2009 চনত, কাৰণ তেওঁ প্ৰতিবাদ কৰিবলৈ আৰম্ভ কৰিছিল। তেওঁ নাৰী মুক্তিৰ বাবে তেওঁ সংগ্ৰাম কৰিবলৈ আৰম্ভ কৰিছিল আৰু তেওঁ জেল খাটিছিল, তেওঁ শাস্তি বিহা হৈছিল, সেইবাবে তেওঁক নিলম্বন কৰা হৈছিল। তেওঁ 2009 চনতে চাকৰিৰ পৰা তেওঁক নিলম্বন কৰা হৈছিলে। তেওঁ এতিয়ালৈকে 13 বাৰ তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে। এতিয়ালৈকে তেওঁক 5 বাৰ দোষী সাব্যস্ত হৈছে, 31 বছৰ জেল ঘোষণা কৰা হৈছে, 152 বাৰ তেওঁক চাবুকৰে কোবোৱাৰ নিৰ্দেশ দিয়া হৈছে। সেয়াই হৈছে নাৰ্গিস মহম্মদি, এগৰাকী শক্তিশালী নাৰী। তেওঁ এগৰাকী কলমিষ্ট, তেওঁ এগৰাকী জাৰ্নেলিষ্ট। নাৰ্গিস মহম্মদিয়ে 2011 চনত যেতিয়া তেওঁক জেললৈ পঠিওৱা হৈছিল, তাৰ কাৰণ আছিল যে জেলত থকা যিগৰাকী যিমান সংখ্যক তাত মহিলা আছে, তেওঁলোকৰ ওপৰত যৌন আতিশয্য চলোৱা হৈছিল, তেওঁলোকক অত্যাচাৰ কৰা হৈছিল, তেওঁলোকৰ পৰিয়ালসকলৰ সৈতে তেওঁলোকক সাক্ষাৎ কৰিবলৈ দিয়া হোৱা নাছিল। আৰু তেওঁলোকৰ যেতিয়া সপক্ষে মাত মাতিছিল নাৰ্গিস মহম্মদিয়ে, আৰু তাৰপিছতে নাৰ্গিস মহম্মদিক গ্ৰেপ্তাৰ কৰা হৈছিলে। 2022 চনত নাৰ্গিস মহম্মদিক ৰিপৰ্টছ উইদাউট বৰ্ডাৰ্ছ এৱাৰ্ডেৰেও সন্মানিত কৰা হৈছিলে। এইখিনিতে আৰু এটা কথা, নাৰ্গিস মহম্মদিয়ে এবাৰ কৈছিল যে তেওঁ 8 বছৰ হ'ল তেওঁ নিজৰ সন্তানকো দেখা নাই বা সাক্ষাৎ পোৱা নাই। নাৰ্গিস মহম্মদিৰ দুগৰাকী তেওঁৰ সন্তান আছে, দুগৰাকী তেওঁৰ কন্যা সন্তান আছে। তেওঁলোক নাৰ্গিস মহম্মদিৰ স্বামীৰ সৈতে ফ্ৰান্সত থাকে আৰু তেওঁলোকৰ সৈতে আনকি সাক্ষাৎ হোৱা নাছিল নাৰ্গিস মহম্মদিৰ বহু বছৰ, 8 বছৰতকৈ অধিক। নাৰ্গিস মহম্মদিৰ এখন কিতাপ, এখন গ্ৰন্থ, যিখন যথেষ্ট এখন বিখ্যাত গ্ৰন্থ, সেই সময়ছোৱাত তেওঁ যি সময়ছোৱাত সেই গ্ৰন্থখন লিখিছিল, আৰু সেই গ্ৰন্থখনৰ নাম হৈছে হোৱাইট টৰ্চাৰ। অহা 10 ডিচেম্বৰত নাৰ্গিস মহম্মদিক নোবেল বঁটা প্ৰদান কৰা হ'ব। ভাৰতীয় মূল্যত 8,50,00,000 টকা তেওঁক প্ৰদান কৰা হ'ব। এয়াই হৈছে নাৰ্গিস মহম্মদি।